Iya, sob, mana guys, welcome back to my channel. Aru ki khobor apnaloko so motu bhare aru aji din tu borokhone di ase so aji botol ki thanda he kane video tu start korilu aru jo akali bohute gorom asile guys so tar kane mon video tu nobonalu bena pabo mu aji bhabilu running koribo ulai jao boli kintu botol tu je beya korte rakhi por por mane borokhon di asile so aji noduru kailer por torim jogatu hukabo diok so আৰু এতিয়া মই গৈ আছো পথাৰত মানে ছাগলী কিটা ধান খাই আছে সো তাৰ কাৰণে সাবলে গৈছো এপাকমান নহয় পাপাই গালি দিব সো তাৰ কাৰণে আৰু পাপা নেদেখা ৰাগতে সাবলে গৈলো আৰু মাও ঘৰ নাই মাহতে বজাৰলে গৈছে সো মই মাহটোক ৱেট কৰি আছো আৰু মানে মই দূৰৰ পৰা চাইছিলো এই কিটা ছাগলী মানে ধান খাই আছে নেকি বুলি কুছৰ আহি পালো ঘাতহে খাই আছে আৰু এ যাব নোৱাৰি জেতকা হৈ গলা So, my opinion is Japan. Man, Falke Gak has a so disturbed Nakori hot dog. Sagul get a killer a bola gibo, a dan kaya sepura. So, papa declam the boro. So, my kedalo, a sagul get a number. Parhobot noari, a shatka to dias. আৰু মই উঠনি ঘুগনি বনাই আছিলোঁ বইল কৰি পেলাই এতিয়া ঘুগনিখিনি ৰেডি হৈ গ'ল আৰু মাহঁত এতিয়ালৈকে অহাই নাই বজাৰৰ পৰা চ' মই উঠৰি পৰা ৱেইট কৰি আছোঁ এতিয়ালৈকে অহাই নাই আৰু ফাইনেলি মাহঁতে আনি পালে আৰু মই ইয়াতে খাই আছোঁ কি কি আনিছোঁ মাহঁতে এয়া চব মানে বজাৰতে উঠাই লৈ আনিলে আৰু এইটো হৈছে আমাৰ বৌ আৰু এইপিনে মানে কি ক'ম আৰু আৰু এইকেইটা হৈছে মটৰ আৰু এইটো হৈছে বুট মাহ আৰু এইটো আৰু এইকেইটা দেখি মাংস ক'ত আছে মাংস এইটো এয়া মাংস আজি ৰাতিৰ ৰেচিপি হ'ব আৰু এতিয়া আমাৰ নৱ ঘৰলৈ গৈ আছে আৰু মই মই কাম চাম এতিয়া শেষ কৰিব লাগিব গাইজ চ' মই এতিয়া বাচন বৰ্তনখিনি ধুলোঁ আৰু এতিয়া চাফা কৰিবলৈ আছে ঘৰৰ ভিতৰখিনি আৰু আপোনালোকে আজি এটা ৰেচিপি দেখিবলৈ পাব চ' মই শ্বেয়াৰ কৰিম আপোনালোকে ভাল পায় নাপায় নাজানো কিন্তু ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব ৰেচিপিটো কিন্তু মজা বেলেগ টেষ্টি হ'ব গাইজ আজি ৰাতিপুৱাৰ পৰা যে বৰষুণ দিয়ে আছে মানে বাহিৰত যাব নোৱাৰি ৰাস্তাখিনি যিয়ে ইমান ভাল চ' তাৰ কাৰণে ঘৰতে বহি থাকিব লগা হৈছে আৰু মোৰ চকুটো যে ইমান টানি আছে মানে আজি দিনত হোৱা নাই তাৰ কাৰণে চাগে চ' এতিয়া ঘৰৰ কামখিনি খতম কৰি ল'ম তাৰপিছতে ফ্ৰেছ হৈ ল'ম আৰু আপোনালোকৰ লগত কথা পাতিম মানে ৰেচিপি শ্বেয়াৰ কৰিম চ' আপোনালোকে ভিডিঅ'টো চাই দিব স্কিপ নকৰাকৈ কিন্তু আৰু বতৰটো যিয়ে ঠাণ্ডা চ' বৰষুণ দিয়ে আছে চ' ৰঙা চাহ একাপ নিজে বনাই ল'লোঁ ঠাণ্ডা বতৰত চাহ খোৱাৰ মজাই বেলেগ আৰু বেছিকৈ চাহ নাখাব আপোনালোকেও খালেও আপোনালোকে ৰঙা চাহ খাব গাখীৰ চাহ খালে বেছি গেষ্টিক হয় চ' তাৰ কাৰণে মই চাহ খোৱা কমাই দিলোঁ আৰু এতিয়া কেতিয়াবাহে খাওঁ আৰু চাহ খাই শেষ কৰিলোঁ আৰু এতিয়া মই ডিমখিনি বইল কৰিছিলোঁ পকিলে চ' এতিয়া মই ওলাই লৈছোঁ দেখিয়ে খা খাওঁ লাগি গ'ল গাইজ আৰু কেতিয়া যে খাব পাম সোনকালে সোনকালে বলক খাম আৰু আৰু বৰষুণ আহিলে মানে আজি দিনটোৱে বৰষুণ দিয়ে আছে মানে ৰ'দ যে কেতিয়া ওলাব ৰ'দ ওলাবই পৰা যায় আজি আপোনালোকক চাগে ব'ৰ লাগি আছে কাৰণ মই ঘৰৰ যি যি হয় কি কি কাম কৰোঁ সেইকেইটা ভিডিঅ'য়ে দেখাই আছোঁ এইকেইদিন চ' বেয়া নাপাব আৰু এতিয়া সন্ধিয়াই হ'ল চ' মই নিজৰ কামখিনি খতম কৰি লওঁ কাৰণ মাও দোকানতে আছে আৰু
মইহে আছে ঘৰতে সো কামটো কৰিব লাগিব আৰু এটা কামখিনি খতম কৰি লও আগফালৰ চোতালটো চাবলৈ আহিলোঁ গোটেই মানে বাঁহৰ পাতে পৰি আছে সো চোতালটো তিতি আছে আৰু ঝাৰু মাৰিবও নোৱাৰি গোটেই বাঁহ গছ এই বাঁহ গছৰ পৰা এই বতাহ আহিলে আৰু এইকেইজনী মানে ইহঁতক মানে ভোক লাগিছে হয়নে নহয় ভোক লাগিলে নাই বহুত লাগি আছে তুমি আপোনাকে চাই আছো চ' মই এইকেইজনীক কিবা দি ল'ব লাগিব চাউল তাউল চ' দি লওঁ ফাৰ্ষ্টত বাইদেউজনী বহুত ভালে আমাক আৰু এতিয়া হাঁহকেইজনীৰ বাবে ধান ওলাইছোঁ এতিয়া হাঁহকেইটা ক'ত আছে নাজানো আৰু অহতো হাই তোমালোকক ভোক লাগিছেনে নাই লোৱা আৰু এতিয়া ইভিনিং হৈ গ'ল পাপায়ে গৰু আনিলেই চ' গাইজ ফাইনেলি মোৰ ডিউটিখিনি খতম হ'ল আৰু এতিয়া মই ফ্ৰেছ হৈ যাব লাগিব তাৰপিছতে হেয়াৰ ৱাশ্বো আজি নকৰোঁ কাইলৈ কৰিম কাৰণ মই যোৱাকালি হেয়াৰ ৱাশ্ব কৰিছোঁ আৰু মই কাইলৈ অইল দিব লাগিব কাৰণ চুলিটো পূৰা ড্ৰাই হৈ গৈছে চ' তাৰ কাৰণে আৰু ৰাতিয়ে হৈ গ'ল আৰু মই গা পা ধুই আহিলোঁ আৰু এতিয়া পাকঘৰত লাগি যাওঁ এইপিনে পোৰা এতিয়া লাগি আছে মানে মাংস বনাবৰ কাৰণে এতিয়া পোৰা যোগাৰ কৰি আছে প্ৰথমে মই মেগী বনাই লওঁ তাৰপিছতহে মাংসখিনি বনাই লওঁ আপোনালোকে চাই দিব আৰু মই ইয়াতে দি লৈছোঁ ডিম চবেই কেনেকৈ বনাই খাব পাৰি আৰু টেষ্টি বহুত টেষ্টি হয় কিন্তু আপোনালোকে ট্ৰাই কৰিব পাৰে আৰু ইয়াতে আমি মিক্স কৰি দিম মেগী মানে ঢাকনি দি ঢাকি ৰাখিব আৰু আমাৰ মেগী ৰেডি হৈ গ'ল গাইজ এতিয়া খাবলৈ আছে মুখৰ পানী পৰি গৈছে মূৰটো আপোনালোকৰ পৰিছেনে নাই বাৰু এতিয়া গাহৰি মাংসৰ কাৰণে এতিয়া পিঁয়াজখিনি ফ্ৰাই কৰি আছোঁ আগতে চ' মোৰ তৰকাৰীখিনি ৰেডি হৈ গ'ল এতিয়া খাবলৈহে বাকী আছে এতিয়া পেট পূজা কৰি লওঁ গাইজ পাছত লগ পাম গাইজ মোৰ ভালদৰে পেট পূজা দবালোঁ আৰু এতিয়া ভিডিঅ'টো সমাপ্ত কৰিম চ' যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগ পাম এটা নতুন ভিডিঅ'ত টাটা বাই বাই